নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰলৈ বেতগাজৰ ভাজি ৰেচিপি এটা লৈ আহিছোঁ। বেতগাজ খাবলৈ তিতা হয়, বহুতে খাবলৈ বেয়া পায়, কিন্তু আজি মই যিটো পদ্ধতিত আপোনালোকক দেখাম সেইটো পদ্ধতিত বনাই খালে অকণো তিতা নালাগে আৰু সকলোৱে খাই ভাল পাব। প্ৰথমতে বেতগাজৰ কোমল অংশখিনি মই উলিয়াই ল'লোঁ। এতিয়া এটা বাটিত পানী লৈ মই এইদৰে মিহি মিহিকৈ মই কাটি লৈছোঁ। বেতগাজত তিয়াই পানীত তিয়াই কটাৰ কাৰণে এতিয়া এইখিনি ক'লা ক'লা হৈ গৈছে পানীটো, কিয়নো ইয়াৰ তিতা ভাৱটো ইয়ালৈ গুচি গৈছে পানীখিনিলৈ, সেইকাৰণে তিতাটো কম হয়। এইদৰে মই বেতগাজখিনি কাটি ল'ম, মিহি মিহিকৈ কাটি ল'লোঁ। এতিয়া মই এখন কেৰাহীত মিঠাতেল গৰম কৰি তাত মই আধা চামুচ মেথিগুটি দি দিছোঁ। মেথিগুটিকেইটা ভালদৰে ফুটাৰ পিছত মই 5 ফুটামান নহৰু এনেকৈ থেতেলিয়াই দি দিছোঁ। এতিয়া ইয়াত হালধি দিছোঁ। হালধি দি এতিয়া যিখিনি বেতগাজ মই কাটি থৈছিলোঁ সেইখিনি মই পানীৰ পৰা টুকি তাত কেৰাহীত দি দিছোঁ। দি এইখিনি এবাৰ লৰাই দিছোঁ। এতিয়া মই সোৱাদ অনুসৰি নিমখ দি আকৌ এবাৰ লৰাই দিছোঁ। এতিয়া মই অলপ সময় ঢাকন মাৰি থ'ম। এতিয়া ঢাকন দাঙি মই আকৌ এবাৰ লৰাই চাইছোঁ, এনেকৈ এতিয়া হোৱা নাই। এইদৰে মই মাজে মাজে ঢাকন দি এনেকৈ লৰাই লৰাই থাকিম ভাজিখন ভালকৈ শুকাই যোৱালৈকে। এয়া আমাৰ শুকাই আহিছে ভাজিখন, ভাজিখন হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি দিছোঁ। এয়া আমাৰ বেতগাজৰ ভাজি ৰেচিপিটো হৈ গ'ল। ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব, লগতে কেনেকুৱা পালে আমাক কমেণ্ট কৰি জনাব।